এগৰাকী জনপ্ৰিয় অভিনেত্ৰী হল অনন্যা কাশ্যপ। তেওঁ হল অসমীয়া ছবি জগতৰ এগৰাকী উদীয়মান জনপ্ৰিয় অভিনেত্ৰী। আজিৰ ভিডিঅ'টোত আমি আপোনালোকক জনাম অনন্যা কাশ্যপৰ বিষয়ে বহুতো তথ্য। আপুনিও যদি অনন্যা কাশ্যপৰ এগৰাকী অনুৰাগী হয় তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেন্তে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। অনন্যা কাশ্যপৰ জন্ম হৈছিল যোৰহাটত আৰু বৰ্তমান তেওঁ থাকে গুৱাহাটীৰ 6 মাইলত। তেওঁৰ জন্মৰ তাৰিখটো হ'ল 2 মাৰ্চ। অনন্যা কাশ্যপে তেওঁৰ অভিনয়ৰ যাত্ৰা আৰম্ভ কৰিছিল 2011 চনৰ পৰা। যদিও এই জনপ্ৰিয় অভিনেত্ৰীগৰাকী যোৰহাটত জন্ম হৈছিল কিন্তু তেওঁ ডাঙৰ দীঘল হৈছিল বোকাখাটত। তেওঁৰ স্কুলীয়া শিক্ষা আৰম্ভ কৰিছিল ছেক্ৰেট হাৰ্ট হাইস্কুলৰ পৰা আৰু তেওঁৰ HS কমপ্লিট কৰে ৰিলায়েন্স একাডেমীৰ পৰা। অনন্যা কাশ্যপে তেওঁৰ গ্ৰেজুৱেশ্যন কমপ্লিট কৰে হেণ্ডিক কলেজৰ পৰা। অনন্যা কাশ্যপৰ প্ৰথম মিউজিক ভিডিঅ' শুভমুক্তি লাভ কৰিছিল 2012 চনত আৰু ইয়াৰ নাম আছিল গুণগুণ। ইয়াৰ পিছত 2013 চনত অনন্যা কাশ্যপে তেওঁৰ প্ৰথম অসমীয়া ছবিখনত অভিনয় কৰিছিল আৰু ইয়াৰ নাম আছিল ভাল পাব নাজানিলোঁ। ইয়াৰ উপৰিও অনন্যা কাশ্যপে বহুতো অসমীয়া ধাৰাবাহিকতো অভিনয় কৰিছে। তাৰ ভিতৰত অন্যতম হ'ল সপোনৰ আচুতীয়া ৰং। এইখিনিতে আপোনালোকক জনাওঁ যে অনন্যা কাশ্যপ এগৰাকী ভাল বিহুৱতীও। তেওঁক 2011 চনত বিহুৰাণী বঁটাৰে সন্মানিত কৰা হৈছিল। অনন্যা কাশ্যপৰ কেইটামান জনপ্ৰিয় মিউজিক ভিডিঅ' হ'ল মাছলৈ গৈছিলোং, গগৈদাৰ পুতেক, মৰিলং মৰিলং লাগি যায়, মোৰ চেং মোৰ বাখৰ ইত্যাদি। অনন্যা কাশ্যপৰ পিতৃৰ নাম অমৰ কাকতি আৰু মাতৃৰ নাম জিন্তী কাকতি। তেওঁৰ উচ্চতা হ'ল 5 ফুট 4 ইঞ্চি। তেওঁৰ প্ৰিয় এক্টৰ হ'ল ৰবি শৰ্মা আৰু উৎপল দাস। তেওঁৰ হবি হ'ল ট্ৰেভেলিং আৰু ছিংগিং আৰু তেওঁৰ নিক নেম হ'ল পান্না। আজিৰ বাবে ভিডিঅ'টো আছিল ইমানখিনিয়ে। ভিডিঅ'টো চাই কেনে পালে আমাক জনাবলৈ নাপাহৰিব। পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। ধন্যবাদ।